নমস্কাৰ, মই নেত্ৰজিৎ বৰাৰ এই মুহূৰ্তত আন এক গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। সাংসদ বদৰুদ্দিন আজমলৰ বিস্ফোৰক মন্তব্য মোক মাৰ্ডাৰ কৰাৰ চেষ্টা কৰি আছে। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিবলৈ গৈ সাংবাদিকৰ আগত এই বিস্ফোৰক অভিযোগ সাংসদ বদৰুদ্দিন আজমলৰ। এই মুহূৰ্তত জনাইছে গুৰুত্বপূৰ্ণ খবৰ, সাংসদ বদৰুদ্দিন আজমলৰ বিস্ফোৰক মন্তব্য মোক মাৰ্ডাৰ কৰাৰ চেষ্টা কৰি আছে। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিবলৈ গৈ এই মন্তব্য বদৰুদ্দিন আজমলৰ। আৰু হিমন্ত বিশ্ব শৰ্মাই উচতনিমূলক মন্তব্য দি আছে অভিযোগ বদৰুদ্দিন আজমলৰ। আৰু নাগৰিকত্ব সংশোধনী আইন সন্দৰ্ভতো গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে সাংসদগৰাকীয়ে। সাংবাদিকৰ আগত বিস্ফোৰক অভিযোগ বদৰুদ্দিন আজমলৰ, মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিবলৈ গৈ এক বিস্ফোৰক অভিযোগ আনিছে সাংসদ বদৰুদ্দিন আজমলে। মোক মাৰ্ডাৰ কৰাৰ চেষ্টা কৰি আছে বুলি মন্তব্য কৰিছে সাংসদগৰাকীয়ে। আৰু সাংবাদিকৰ আগত কি মন্তব্য কৰিছিল সাংসদ আজমলে, এই মুহূৰ্তত সেই মন্তব্য শুনাব বিচাৰিছোঁ। যে কাৰ ওপৰত ইমোশ্যন আছে, কাক হ'ব নালাগে, কাক বাতিল কৰিব লাগে, আমাৰ উচ্চ ন্যায়ালয়ত আমাৰ চিফ জাষ্টিছে সেই পক্ষে ডিচিশ্যন দিব বুলি মানে আশা আছে। তাৰমানে আমাৰ তিনিজন মানুহ হৈছে হেমন্ত বিশ্ব শৰ্মা কি কৰি আছে, মোক মাৰ্ডাৰ কৰাৰ চেষ্টা কৰি আছে, তেখেতে মানুহক উচলাই দি আছে, আজমল চাহ চিফ মিনিষ্টাৰ হৈ যাব, চিফ মিনিষ্টাৰ হৈ যাব, আজমল চাহে এইটো কৰি আছে, আজমৰ বাহিনী এইটো কৰি আছে, এইসব কথাৰ ওপৰত কোনো গুৰুত্ব নাই। ভূমিনীতিক লৈ কি আছিল, দেখাও নহয় ভূমিনীতি, ক'ত কি কৈছো মোৰ ইয়াত নাই। আজি